হেল্ল' ভিউৰ্ছ ৱেলকাম বেক টু মাই চেনেল জেট এজকনলজি জ্ঞান ত' বন্ধুসকল পুনৰবাৰ আৰু এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ সেইটো ভিডিঅ'টোৰ বিষয়বস্তু হ'ল যে এইবিলাক যিবিলাক ছাত্ৰ ছাত্ৰীয়ে মানে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে সেইসকল ছাত্ৰ ছাত্ৰী কেনেকৈ মানে চমত প'ৰ্টেলৰ যোগেদি এডমিশ্যন কৰিব পাৰিব এইটো জেড কেনেকৈ কৰিব এই টু জেড ফুল প্ৰচেছটো আপোনালোকক দেখুৱাবলৈ গৈ আছো আপোনালোকে চাই থাকিব স্কিপ নকৰাকৈ চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগে কাক ছাবস্ক্ৰাইব কৰি কাষত থকা ঘণ্টিটো বুজাই দিবলৈ ষ্টাৰ্ট কৰোঁ ইয়াৰ কাৰণে আপোনালোকে ফাৰ্ষ্ট টাইম কি কৰিব লাগিব মানে ইয়াত কি গুগল ক্ৰম যে ব্ৰাউজাৰটো আছে সেইটোৱে মানে পৰ্টেলৰ চমট পৰ্টেলৰ কাৰণে অল দ্য বেষ্ট মানে লেটেষ্ট ভাৰ্চনটো আপোনালোকে ডাউনলোড কৰি পেলাই তাৰ পৰা কৰি দিব ঠিক আছে ত' মই অলৰেডি খুলি লৈছোঁ ক্ৰম ব্ৰাউজাৰটো গুগল ক্ৰম খোলাৰ পিছত আপোনালোকে কি কৰিব ছাৰ্চত চাৰ্চ কৰিব ছমত চমত মাৰ লগে লগে আপোনালোকে এনেকৈ চাব চমৰ ৰেজিষ্ট্ৰেশ্যন প'ৰ্টেল বুলি ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে চাব ফাৰ্ষ্ট যোনটো লিংক পাব আপোনালোকে চমত এডমিশ্যন সেইটো ফাৰ্ষ্ট লিংকত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত চাব চাওক এইটো নেমটো মানে এজ পাৰ ক্লাছ টেনৰ যিটো মাৰ্কশ্বিট আছে সেইমতে এণ্ট্ৰি কৰিব লাগিব মেইল এটা আইডি মেইল আইডি এটা লাগিব স্পেচিয়েলি আৰু মেইলটো এক্টিভ থাকিব লাগিব ঠিক আছে এইটো চাওক এইটো খোলাৰ পিছত নে আমি এনেকৈ পেচপোৰ্ডটো এনেকৈ খুলি আহিব ইণ্টাৰফেচটো খোলি অহাৰ পিছত চমত ই গভ বুলি আছে ইয়াতে ৰেজিষ্ট্ৰেশ্যন আৰু লগ ইন আছে ত' ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে আপোনালোকে ৰেজিষ্ট্ৰেড নিউ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এইটো চাওক এক্স ক্লাছ এক্স বৰ্ড মাৰ্কশ্বিট হিচাপত আপোনালোকে নামটো দিব ডেট অফ বাৰ্থ দিব মেইল আইডিটো দিব কনফাৰ্ম কৰিব মেইল আইডিটো পাছৱৰ্ড এটা বনাব ধুনীয়াকৈ এইট কেৰেক্টাৰে দি পেলাই এনেকৈ দিব আৰু নিজৰ নামটো দিব কিবা মানে কিবা এটা কেৰেক্টাৰ সোমাই পেলাই লাষ্টত কিবা এটা দি দিব আৰু আঠটা ধুনীয়াকৈ দিব তাৰপিছত মোবাইল নাম্বাৰ দিব দিয়াৰ পিছত যিটো চিকিউৰিটি মানে কেপচা ভেৰিফিকেশ্যন আছে সেইটো কেপচাটো ফিল আপ কৰি ভেৰিফিকেশ্যন কৰি দিব ৰেজিষ্টাৰত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনাৰ তাতে এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ যাব হাঁ অলরেডি মোর রেজিস্ট্রেশন করা আছে মানে এমন লগ ইনত যাম লগ ইন পিছত আপোনালোকে লগইন লগ ইন লগইন যেটো লগন নম্বৰ পাইছিল এটো এ দিব পাসওয়ার্ড দিব ঠিক আছে আমি ফিল আপ কৰিব লগ ইনত ক্লিক কৰি দিব ঠিক আছে ক্লিক কৰি দিয়া লাগে লাগে চাওক গোটেইখিনি মই এতিয়া অলৰেডি কৰি থৈ দিছোঁ ৰেজিষ্ট্ৰেশ্যন হ'ল ফিল্ড আপ প্ৰফাইলটো হৈ গ'ল প্ৰফাইল ডিটেইল ফিল আপ কৰি দিলোঁ গোটেইখিনি ৰেডি চাওক এনেকৈ আপোনাৰ মই অলৰেডি ফিল আপ কৰিছোঁ ধুনীয়াকৈ ফিল আপ কৰিব দেই যাতে ফুল নহয় অলৰেডি মই কৰি থৈ দিছোঁ এনেকৈ ফেমিলি ডিটেইল ইউনিভার্সিটি রেজিস্ট্রেশন ডিটেইল তারপরে পারমানেন্ট অ্যাড্রেস আইডি প্রুফ হুম ওটা এখানে ধনিয়া কি দিব তার পিছরে অর্ডার অর্ডার ক্যাটাগরি কোটা অর্ডার ডিটেল কত এখানে ধনিয়া কি ফিলআপ করিব হ্যাঁ ফিলআপ করা বিষয়ে সব ফটোস সিগনেচার আইডি প্রুফ আর ইনকাম সার্টিফিকেট তো মাস্ট বি এটা সিলেক্ট করার পিছত আপনা লাগে এইটো ৰেজিষ্ট্ৰেশ্যন হৈ গৈছে অলৰেডি মই কৰিছোঁ হা ফাইল আৰু দাসপৰ্টত গুচি যাব গুচি যোৱাৰ পিছত গোটেইখিনি হৈছে না এতিয়া চিলেক্ট প্ৰগ্ৰেম বুলি আছে ন প্ৰগ্ৰেম চিলেক্ট কৰিব ত' অলৰেডি মই প্ৰগ্ৰাম চিলেক্ট কৰিছোঁ ধুনীয়াকৈ এইটো চাওক গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ধাৰত আপোনাৰ বীৰজোৰা কন্যা মহাবিদ্যালয় ঠিক আছে ইন প্ৰগ্ৰেছে ত' আমি কি কৰিম এতিয়া এইটো এপ্লিকেশ্যনটো চাবমিট কৰি দিম চাবজেক্ট অলৰেডি এই চিলেক্ট এডমিশ্যন স্কিম ওৱান মেজৰ টু মাইনৰ আপোনালোকে এইটোৱেই কৰি ল'ব মেজৰ এটা ল'ব আৰু যদি চিম্প চিম্পুলভাৱে বি এ অনলি বি এ পঢ়িব খুজিছে তেতিয়াহ'লে থ্ৰী মাইনৰ ক্লিক কৰি দিব ঠিক আছে ত' এইটো মেজৰ লোৱা হ'ল এটা যিকোনো মেজৰ ছাবজেক্টটো এইটো লোৱা হ'ল পলিটিকেল চাইন্স আৰু আদাৰ মাইনত দুটা ইংলিছ এডুকেশ্যন বুলি দিওঁ ঠিক আছে দিয়াৰ পিছত আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰি ল'ব মই চিলেক্ট কৰি থৈছোঁ অলৰেডি প্ৰচিডটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকৈ চাব পাৰিব গোটেইখিনি ধুনীয়াকৈ এৰি চাওক নেক্সট কৰিব নেক্সট কৰাৰ পিছত এইটো প্ৰফাইলটো খুলি আহিব খুলি আহিব আপোনালোকে এইবাৰ চেক কৰি চাব যদি ভুল থাকে শুদ্ধ কৰি আপডেট কৰা যায় নেক্সট ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এইটো চাওক ক্লাছ এক্স ইয়াত পাছিং তাৰপিছত পাৰ্চেণ্টেজটো কিমান টিভিশ্যন কি আছিলে কোনটো স্কুলৰ পৰা ক্লাছ এক্স বৰ্ড ইউনিভাৰ্চিটি কি আছিলে গোটেইখিনি তাৰপিছত এক্স ছাবজেক্ট কম্বিনেশ্যন কি কি ছাবজেক্ট আছিলে সেইখিনি দিব ইয়াত তাৰপিছত কোৱালিফিকেশ্যন ডিটেইল ক্লাছ টেন প্লাছ টুৰ ঠিক আছে এইটো চাওক পাছ কৰিছে নে কি কৰিছে এইটো গোটেইখিনি দিব কিহত কিমানত পাছ কৰিলে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিব ক্লাছ টুৱেলভৰ যিটো ৰোল আৰু নাম্বাৰ যে আছিল সেইটো দিব কোনটো ইষ্ট্ৰিমত গোটেইখিনি দিব কি ডিভিশ্যন কৰিছিলে তাৰপিছত ইনষ্টিটিউচন কোনটো কলেজৰ পৰা বা হায়াৰ ছেকেণ্ডেৰীৰ পৰা আপোনালোকে পাছ কৰিছে তাৰপিছত কি কি ছাবজেক্ট আছিল গোটেইখিনি দিব দিয়াৰ পিছত এইটো চাওক এওঁ ছাবজেক্ট কি কি এইটো ছাবজেক্ট আছিলে এই চাবজেক্টত কি কি আপোনালোকে কিমান নাম্বাৰ অপটেইন নাম্বাৰটো আৰু ট'টেল নাম্বাৰটো দিব ৰিপ্লাই এইটো চাওক এইখিনি হ'ল ট'টেল নেক্সটত আপোনালোকে এইটো কৰিব লগাই পেলাই ছেভেন নেক্সট কৰি দিব কৰাৰ পিছত চাওক এনেকৈ আৰু নেক্সট ইণ্টাৰফেচটো আহি যাব অহাৰ পিছত এনেকৈ স্ক্ৰল কৰি তললৈ আহিব মই অলৰেডি গোটেইখিনি ফিল আপ কৰিছোঁ জাষ্ট দেখাই আছোঁ আপোনালোকক ঠিক আছে তাৰপিছত নেক্সটত কৰি দিব ইয়াতে চাওক গোটেইখিনি ধুনীয়াকৈ দি আছে ইলনেচ মেডিকেল এটেনশ্যন কিবা কিবি যদি আছে ই এছ কৰ যদি নাই ন তাৰপিছত বিলং টু গাঁও নে চহৰ ইয়াতে দি দিব মই দিছোঁ প্ৰেজেণ্ট এমপ্লয়ী ইউনিভাৰ্চিটি আপোনালোকৰ কোনোবা পেৰেণ্ট চন্দ্ৰত বা কোনোবা কলেজত কাম কৰি আছে নেকি ইউনিভাৰ্চিটি যদি ই এছ আছে ইছ নাই ন ফিৰিং ভিলেজ ফিৰিং ভিলেজত আছে ইয়েছ কৰিব যদি নাইন ফিৰিং ভিলেজ বুলি ক'লে মানে আপোনাৰ জ্বলাশয় মানে যিবিলাক অলপ মানে পানী চানী অলপ পানী পৰিলে কিবা বানপানীৰ নিচিনা হৈ যায় সেইবিলাক জেগা হয় তাৰপিছত আপোনাৰ মাইগ্ৰেশ্যন যদি আছে চাৰ্টিফিকেট দিব যদি নাইন্য ট্ৰেন্সফাৰ চাৰ্টিফিকেট যদি পাইছে ইয়েছ কৰিব যদি পোৱা নাই ন কৰিব কেণ্ডিডেট এন চি চি বি চি চি আছে নেকি যদি নাইন্য যদি আছে ইয়েচ ন স্পেচিয়েল কেম বা কিবা কিবি কৰিছিলে নেকি পি ইছ চি এছ কৰিব ন নহ'লে তাৰপিছতে এইটো কি হৈছে লেংগুৱেজ আপোনালোকে কি কি কোনটো কোনটো লেংগুৱেজ জানে কি কি জানে হিন্দী ইংলিছ আছামিছ পাৰিলা ৰাইডিং ৰিডিং ৰাইটিং ৰিডিং এণ্ড স্পিকিং গোটেইখিনি ঠিক আছে নেক্সটত আপোনালোকে নেক্সট কৰি দিব কৰাৰ পিছত চাওক এনে গোটেইখিনি আৰু প্লাস আপলোড ইনস্ট্রাকশন ফর আপলোডিং ইমেজ ফটো ডকুমেন্ট সার্টিফিকেট মার্কশিট ইটিসি ঠিক আছে মানে ধুনকেছ কি কিছু সব ইনকাম সার্টিফিকেট অলরেডি আপলোড করা হৈছে আগতে এটা কি ক্লাস এক্সর মার্কশিটখন প্লাস আপোনাৰ ক্লাস মানে টেন প্লাস টুর মার্কশিট কম্পালসারি এটো ঠিক আছে এইটো কৰি দিলোঁ কৰাৰ পাছত নেক্সটত প্ৰিভিউ কৰিম এইটো চাওক এইটো প্ৰিভিউ হৈ গ'ল বেচেলৰ অফ আৰ্টছ এইটো গুৱাহাটী ইউনিভাৰ্চিটি এনেকৈ ধুনীয়াকৈ এবাৰ কনফাৰ্ম কৰি ল'ব ঠিক আছে কনফাৰ্ম কনফাৰ্ম কৰাৰ পিছত এনেকৈ চাই লওক ধুনীয়াকৈ চাব চোৱাৰ পিছতে কনফাৰ্মেশ্যন কৰিব আপোনালোকে কনফাৰ্ম কৰি দিব একো নাই কওক যদি কিবা ভুল হয় এইটো কলেজৰ পৰা এইটো কাৰেকশ্যনৰ ব্যৱস্থা আছে এনেকৈ চাই লওক এইটো চাওক গোটেইখিনি ডকুমেণ্ট আপলোড কৰা আছে ঠিক আছে এতিয়া আপোনাৰ ফাইনেল চাবমিট কৰি দিব ঠিক আছে মই ছাবমিট নকৰোঁ জাষ্ট দেখালোঁ তো আপোনালোকে এনেকৈ আপোনালোকে চমত পৰ্টেল যোগেদি মানে ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই বি এ বি এছ চি বি কম চবতে এডমিশ্যন ল'ব পাৰে ঠিক আছে ত' থেংক ইউ যদি ভিডিঅ'টো ভাল লাগে কমেণ্ট কৰিব লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি চেনেল কাষতে কণ্টিউ বজাই দি যাব তাতে কি হ'ব যেতিয়া মই নতুন ভিডিঅ' আপলোড কৰিম ফাৰ্ষ্ট টাইম আপোনালোকে পাব থেংক ইউ Thank you for watching.